কা বিজেপির রাজনৈতিক ব্ল্যাকমেলিং এর হাতিয়ার স্বাভিমানী অসমিয়ায় কা নামানে কার বিরোধিতা অব্যাহত থাকিব কা অসমৰ জনসাধাৰণে জাতীয়তাবাদীৰ স্বাভিমানী জনসাধাৰণে কাক কেতিয়াও নামানে কাক আচলতে বিজেপিয়ে ৰাজনৈতিক ব্লেকমেইলিঙৰ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি আছে কা বিৰোধী স্থিতি পুনৰ ৰাজহুৱা কৰি এইদৰেই সৰব হ'ল এজেপিৰ প্ৰধান সম্পাদক জগদীশ ভূঞা কা বলৱৎ কৰি অসমৰ থলুৱা বাঙালীসকলকো বহিৰাগতৰ লগত একাকাৰ কৰিব খুজিছে বিজেপিয়ে ভীতিগ্ৰস্ত কৰা হৈছে থলুৱা বাংলাভাষী লোকসকলক আৰু তাৰে সুযোগ গ্ৰহণ কৰি ৰাজনৈতিক মুনাফা আদায় কৰিছে বিজেপিয়ে যিসকল মানুহ নতুনকৈ আৰু আহিব নালাগে নতুনকৈ অসমত 2014 চনলৈকে নাগৰিকত্ব দিয়াৰ যিটো চৰকাৰৰ সিদ্ধান্ত আমি তাৰ বিৰোধিতা কৰিছোঁ যিখিনি পূৰ্বৰে পৰা অসমত বৈধ হৈ বসবাস কৰি আছে অসমীয়া জনজীৱনৰ লগত একাত্ম হৈ মিলি গৈ আছে সেই বংগভাষী মানুহখিনি আমাৰ আপোন তেওঁলোকৰ সুখ দুখ তেওঁলোকৰ সমস্যা সমাধান কৰাৰ বাবে আমিও দায়বদ্ধ কিন্তু বিজেপি চৰকাৰে কি কৰিছে বিজেপি চৰকাৰে অসমৰ বৈধ হিন্দুভাষী হিন্দু বংগভাষী লোককো বিদেশীৰ লগত একাকাৰ কৰি দিবলৈ ষড়যন্ত্ৰ কৰিছে এই ক্ষেত্ৰত অসমৰ থলুৱা বাংলাভাষীসকলকো আহ্বান ভূঞাৰ তেখেতসকলেও বিৰোধিতা কৰক নাগৰিকত্ব সংশোধনী আইনৰ অসমত যিসকল হিন্দু বেংগলী অসমত আছে বংগভাষী মানুহ অসমত বসবাস কৰি আছে যুগ যুগান্ত জাতীয় জীৱনৰ লগত একাত্ম হৈ আছে বৈধ ভাৰতীয় নাগৰিক তেখেতসকলেও এই কা বিৰোধী আন্দোলনটোত আমাৰ লগত সহযোগ কৰাটো উচিত কাৰণ তেখেতসকল আমাৰ অংগ অসমত বসবাস কৰা স্থায়ী বংগভাষী লোকসকলক আমাৰ অনুৰোধ যে আপোনালোকে বিজেপিয়ে কৰা ব্লেকমেইলিঙৰ অস্ত্ৰক আপোনালোকে আপোনালোকে তাত ভৰি নিদিব আপোনালোকে অসমৰ জনজীৱনত অসমীয়া মানুহে কাৰ বিৰুদ্ধে কৰা আন্দোলনৰ অংশীদাৰ হওক কাৰ নতুনকৈ অহা মানুহকহে আমি বাধা দিবলৈ চেষ্টা কৰিছোঁ আমি বিৰোধ কৰিছোঁ প্ৰতিটো নিৰ্বাচনৰ পূৰ্বে কাক লৈ তৎপৰ হয় বিজেপি নেতৃত্ব এতিয়া অনাগত সাধাৰণ নিৰ্বাচনৰ পূৰ্বেই কা বলৱৎ হ'ব বুলি আনুষ্ঠানিক ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ কিন্তু কা বলৱৎ হলে প্ৰকৃততে থলুৱা বাংলাভাষীসকলক চৰম প্ৰতাৰণাহে কৰা হ'ব নেকি বহিৰাগতৰ লগত একেলগে নাম সাঙুৰ খাব নেকি যুগ যুগ ধৰি অসমীয়াৰ বুকুত বাস কৰা থলুৱা বাংলাভাষীসকলৰ এই ক্ষেত্ৰত থলুৱা বাংলাভাষীসকলৰ ভূমিকাও হ'ব লক্ষণীয় ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থৰ সহযোগত প্ৰাঞ্জল প্ৰতিম দাসৰ ৰিপৰ্ট প্ৰতিদিন টাইম্ছ